কবিতাৰ শিৰোনাম তোমালৈ। কথা সঞ্জিতা কলিতা, আবৃত্তিকাৰ মিজু অসম। তুমি সুখী হ'ব পৰাকৈ লিখিব পৰা নাই শব্দ বৰ্ণ অলংকাৰেৰে এটি কবিতা। বৃদ্ধ হৃদয়ে নাজানে প্ৰেমৰ পৰিভাষা। বসন্ত ঋতুত কেতেকীজনী হৈ তুমি বিষাদৰ সুৰেৰে বাঁহীটো বজালা। তোমাৰ এষাৰি মিঠা মাতত পমি যাওঁ ৰাতি দুপৰ বেলা। নাথাকিবা নিলগত মৰমবোৰ চোৱা তুমি মোৰ হৃদয়ত আহি কাষৰত। নাথাকিবা তুমি বেজাৰ মনে বাধাৰ প্ৰাচীৰ ভাঙি আহিবা সংগোপনে। আন্তৰিকতাৰ ঔষধে প্ৰেমৰ জন্ম হয়, প্ৰকাশ কৰিবলৈ নালাগে কবিতাৰ শাৰী। তুমি ভবাৰ দৰে মই নহয়, মই ভবাৰ দৰে তুমি। তথাপিও বিচাৰো পিন্ধিব কুসুম মালা ধৰি। আলসুৱা মন মোৰ অকলশৰীয়া, পাপ যদি হয় হওক জগৰীয়া। উজনি নামনি নৈ এখনি হৈ হৃদয়ত থাকিবা বৈ।